হে গাইজ ৱেলকাম বেক মাই ইউটিউব চেনেল ডি বি ডাৰ্গো আৰু কোভি ইলেক্ট্ৰনিক্সৰ পৰা সকলোকে ৰঙালী বিহুৰ শুভেচ্ছা জাতিছিলোঁ আৰু গাইজ লগতে আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ ডালুমিনাছৰ প্ৰডাক্ট আৰু যিটো প্ৰডাক্ট আপোনালোকে জনাটো বহুত প্ৰয়োজন বুলি মই ভাবোঁ গতিকে গাইজ ভিডিঅ'টো কমপ্লিটলি চাব অলপো স্কিপ নকৰিব পূৰা চাব ভিডিঅ'টো কাৰণ ইয়াৰ পৰা আপুনি আপোনাৰ কিবা নহয় কিবা বেনিফিট নিশ্চয় হ'ব ভিডিঅ'টো অলপো স্কিপ নকৰিব পূৰা চাব ভিডিঅ'টো আৰু গাইছ প্ৰডাক্ট এইটোৱে য'ত লিখা আছে আইকন এঘাৰশ আৰু এই যিটো এঘাৰশ নাই এইটো এইটোৱে বুজাই যে এইটো এটা ইউ পি এছ মেচিন আপুনি ক'ব পাৰে ইনভাৰ্টাৰ কিন্তু যদি চাই এইটো চাইজ যদি বহুত ডাঙৰ আৰু যদি ইফালে চাই এইটো আপোনাৰ ছেম এইটো আপোনাৰ জেলিঅ এঘাৰশ এইটো হৈছে এটা ইনভাৰ্টাৰ মেচিন ত' এইটো ইমান সৰু আৰু এইটো ইমান কিয় ডাঙৰ ত' তাৰ কাৰণে আনবক্সিং কৰিম ত' এতিয়া দটাই এইটো প্লাছ এইটো দটাই আনবক্সিং কৰি আৰু গাইছ আনবক্সিং কৰি দিলোঁ য'ত ব্ৰেণ্ডিং আছে লুমিনাছৰটো চাব পাৰে ইফালে আছে লুমিনাছৰ ব্ৰেণ্ডিং আৰু ইফালে লিখা আছে আইকন আৰু লগতে এইটোও আমি আনবক্সিং কৰিছোঁ যিটো হৈছে লুমিনাছৰ এঘাৰশ কিয় জেলিঅ' মেচিন ত' দুটা মেচিনে আমি আনবক্সিং কৰি দিছোঁ আৰু দটাই হৈছে ইউ পি এছ আপুনি ক'ব পাৰে ইনভাৰ্টাৰ বা এইটো বা এইটোৱে আৰু দুটা মেচিনে গাইছ প্ৰপাৰ চাইনেভ আৰু যদি আপুনি চাইনেফ আৰু নন চাইনেফ এই দুটা বস্তু নাজানে মানে মেচিনৰ ক্ষেত্ৰত তো কমেন্ট কৰিব মই নিশ্চয় হয়তো এই বিষয়ে এটা আগলৈ ভিডিঅ' বনাম কিন্তু গাইজ এইটো হৈছে বহুত সৰু আৰু এইটো হৈছে বহুত ডাঙৰ তো মোটামুটি এইটো তুলনা এইটো বহুত ডাঙৰ তো কিহৰ কাৰণে ডাঙৰ গতিকে এইটো আমি এইবিলাক যি আছে না গোটেইখিনি খুলি চাম তো বলক এইটো চাই লওঁ ভিতৰত কি কি আছে যদি চাই তো ইয়াৰ ভিতৰত এটা ভাল স্পেচ আছে আৰু ভিতৰত আছে এখন ৱাৰেণ্টি কাৰ্ড তো ৱাৰেণ্টি কাৰ্ডটো অলপ চাইডত থৈ দিওঁ আৰু ইফালে এইটো যিটো আছে না এই জেগাটোৰ ভিতৰতে আছে এঘাৰশ পি এইচ যিটো মেচিন আছে তো ইয়াৰ ভিতৰতে আছে আৰু ইফালে প্লাছ মাইনাছ বেটেৰী কানেক্টৰ যিটো তাঁৰ আছে তাঁৰবিলাক আছে আৰু ইয়াৰে ভিতৰত আৰামত আপোনাৰ যিকোনো বেটেৰী মানে ধৰক আপুনি ইনভাৰ্টাৰ কাৰণে ইউজ কৰা যিকোনো টল টিউপৰ বেটেৰী আৰামত আহি যাব কাৰণ বহুত ডাঙৰ আৰু গাইজ আমি এতিয়া এইটো ইনষ্টল কৰিম আৰু ইয়াত লগাম বৰ্তমানৰ লুমিনাছৰ চবচে বেছি এম্পিয়াৰ দুশ পঞ্চাছ দুশ পঞ্চাছ এম্পিয়াৰ য'ত পাব আপুনি পাঁচ বছৰৰ ৱাৰেণ্টি ত' এইটো বেটেৰী আমি ইনষ্টল কৰিম এইটো মেচিনৰ লগত ত' ব'লক ফটাফট আমি ইয়াক ইনষ্টল কৰোঁ সিফালে লাগি গৈছে পজিটিভ সেইফালে লাগি আহিছে নিগেটিভ আৰু এইটো হৈছে আপোনাৰ অন অফ চুইচ ইফালে কমপ্লিট ইনষ্টলেচন হৈ গ'ল আৰু ইফালে এইটো এটা মেচিন যিটো জিলক এটা লুমিনেশ্যন তৰে লগাই দিছোঁ যাতে দেখাত ভাল দেখি কাৰণ এইটো এটা দেখাত বহুত ধুনীয়া লগতে এইটোও ত' যদি আপুনি ঘৰৰ কাৰণে আপোনাৰ ঘৰত যদি আপুনি এটা ইনভাৰ্টাৰ ল'ম বুলি ভাবি আছে ত' তেতিয়াহ'লে আপুনি কোনটো ল'ব এইটো ল'ব নে এইটো ল'ব কমেণ্ট কৰি নিশ্চয় জনাব যি গতিকে দটা মই লগাইছোঁ দটাৰে বিষয়ে যেতিয়া আমি ধৰক এটা ঘৰত ইনভাৰ্টাৰ ল'ম বুলি ভাবোঁ ত' কোনটো বেচিছে সেইটো বিষয়ে আমি চবচে বেছি ইম্পৰ্টেণ্ট কথা যে মেচিন কোনটো আমাৰ কাৰণে বেছি চেভ হ'ব পাৰে আৰু গাই যেতিয়া আমি এটা ইলেকট্ৰনিকছ বস্তু আমাৰ ঘৰৰ কাৰণে লৈ যাওঁতে তাৰ কাৰণে প্ৰথমতে আমি চাম যে যিটো প্ৰডাক্ট আমি লৈ আছোঁ সেইটো কিমান ছেফ গতিকে সেইটো হৈছে চবচে ইম্পৰ্টেণ্ট বস্তু যি গতিকে ইলেকট্ৰনিকছ বস্তু এটা কথা আছে ত' আমাৰ কাৰণে এইটো বেছি চেভ হ'ব নে এইটো বেছি চেভ হ'ব তাৰে বিষয়ে আমি বৰ্তমান এতিয়া আমি আলোচনা কৰিম কাৰণ চাওক এইটো এটা বহুত দেখাত ধুনীয়া আৰু এইটো ধৰক আগৰ পৰা চলি থকা মেচিন এইটো আমাৰ কাৰণে সুৰক্ষিত হ'ব পাৰে আৰু গাইজ্ৰনিক যিমান তাঁৰ আমি দেখা নাপাওঁ সিমানে আমি সুৰক্ষিত বুলি ভাবো যদি আপুনি এইটো মেচিন চাই ত' কেৱল এইটো মেচিনত এইডাল মানে ধৰক ইনপুট আৰু এটা আউটপুট মানে এইটো মেচিনত আপুনি দুডাল তাঁৰে দেখা পাব কিন্তু যদি আপুনি এইটো মেচিন চাই ত' এতিয়া আপোনাৰ সেই দুডালৰ অনুযায়ী মানে আৰু তাৰোপৰিও দুডাল তাঁৰ আৰু দেখা পাব এই দুডাল এডাল হৈছে আপোনাৰ বেটেৰী পজিটিভ আৰু নিগেটিভ ত' এইটোত আপোনাৰ ট'টেল চাৰ্জডাল তাৰ বাহিৰত থাকোঁ আৰু এতিয়াই থাকোঁ দুডাল তাৰ ত' সেই হিচাপে এইটো মেচিন আইকন মেচিনটো বহুত বেছি চেভ এইটোৰ তুলনাত আৰু যদি চাই এইটো মেচিনৰ আপোনাৰ সমূহৰ পৰা বা দুটা ছাইড এইটো চাইড বা এইটো চাইডৰ কমপ্লিট কাফাৰ আছে কিন্তু যদি ইয়াৰ বেক চাইডটো চাই কমপ্লিট থালি থাকে কিন্তু যদি ইফালে এইটো মেচিন চাই তো চাওক এইটো মেচিনৰ আপোনাৰ চাৰ্জৰ ভাগে কমপ্লিটলি ছেভ আছে এইটো মেচিন বহুত বেছি চেফ এইটো মেচিন তুলনাত দুটা মেচিনৰে চিনেমেটিক শ্বট দেখাম এইটোৰ আৰু এইটো দুটা চাই লওক চিনেমেটিক শ্বট এটা দেখালো কোনটো মেচিন আপোনাৰ কাৰণে বেছি সুৰক্ষিত হ'ব পাৰে আৰু এইবাৰ চাম আমি যে কোনটো মেচিনত ঝাকটো খোলক আৰু এইকেইটাত কাৰণ এইটো মেচিন থ'ব লাগিব ভিতৰত আপোনাৰ বেটেৰীটো থাকিব ত' এইটো মেচিন যদি আপুনি ইউজ কৰে ত' এইটো মেচিন ধৰক এনে এটা টেবুলত ৰাখক এইবিলাক খোলক বা আপুনি পিচবাগিটো যদি পানী ভৰব বিচাৰি ভৰব পাৰিব কিন্তু বহুত বেছি কষ্ট হ'ব বা এইবিলাক খোলাতে হয়তো আপোনাৰ ইয়াৰ লকবিলাক থাকে না এইবিলাক ভাঙা চান্সো বহুত বেছি থাকে ত' এইটো মেচিনত যে এইটো মেচিন বহুত ওপৰত বৰ্তমান অলপ আৰু গাইছ ইবাৰ হেল চাৰ্ভিচ যদি আপোনাৰ মেচিন বেয়া হয় ধৰক এইটো মেচিন আইকনে বেয়া হওক বা এইটো মেচিনে বেয়া হওক তো তেতিয়াহলে আপোনাৰ কি প্ৰব্লেম হব পাৰে চ' এইটো মেচিন যদি আপোনাৰ বেয়া হয় আপুনি তেওঁ যিকোনো জেগাৰ পৰা মানে যিটো সৰু মনাখনতে আহি যাব মনাখনক ভৰি লওক আৰু য'ত আপুনি নিব বিচাৰে নিব পাৰে কিন্তু এইটো মেচিন নিয়াত আপোনাৰ অলপ অসুবিধা হ'ব পাৰে কাৰণ এইটো মেচিন বহুত ডাঙৰ মেচিন তো তাৰে কাৰণে কোনো টেনচন নাই কাৰণ লুমিন আছে আপোনাৰ চাৰ্ভিচ দিছে বৰ্তমান হোম চাৰ্ভিচ আপুনি যিটো মেচিনে লওক আপুনি জাষ্ট যোন লৈছিল তাতে একবাৰ কমপ্লেইন কৰক বা আপুনি কাষ্টমাৰ কেয়াৰক কমপ্লেইন কৰক তো আপোনাৰ ধৰক ইঞ্জিনিয়াৰ যাব যাই পেলাই যিটো লয় আপুনি ধৰক এইটোৱেই হওক বা এইটোৱেই হওক আপোনাৰ ঘৰতে যাই যি প্ৰব্লেম আছে প্ৰব্লেম একদম চল্ভ কৰি দিব গতিকে কোনো টেনচন নাই আৰু গাইজাৰ হেল প্ৰাইচ আপুনি কোনটো মেচিন ল'লে আপোনাৰ পকেটৰ পৰা কিমান পইচা খৰচ হ'ব পাৰে এইটো মেচিনৰ কিমান দাম বা এইটো মেচিনৰ কিমান দাম হ'ব পাৰে যি গতিকে এইটো এটা আপোনাৰ মানে ইন বিল্ড আছে ট্ৰলি প্লাছ মেচিন আৰু তাৰে কাৰণে এইটো ইন বিল্ড হিচাপত আপোনাৰ দাম কম এইটো হৈছে জেলিঅ' এঘাৰশ ভি এ চাইনেভ লগতে আছে এলুমিনেছৰ ট্ৰলি আৰু ইফালেও আছে এঘাৰশ ভি এ মানে আইকন মেচিন দুটাতে ট্ৰলী আছে গতিকে মই দামটো এইটো আৰু এইটো ট্ৰলি সহকাৰে কৈ দিম যদি আপুনি এইটো ট্ৰলি প্লাছ মেচিন দুটাই যদি ধৰক এইটো এঘাৰশ ভি এ জেলিঅ' প্লাছ লুমিনাছৰ ট্ৰলি লয় তো হয়তো আপোনাৰ পৰা এইটো মোটামুটি আঠ হাজাৰ টকাৰ আশে পাশে হ'ব আৰু যদি আপুনি আইকন আইকন এঘাৰশ ভিয়েৰ লয় তো তেতিয়াহ'লে হয়তো যদি আপুনি পুৰণা ৰেটত আছে তেতিয়াহ'লে ন হাজাৰ পাঁচশ টকা বা যদি আপুনি নতুন ৰেট হয় তেতিয়াহ'লে দহ হাজাৰ পাঁচশ টকা হ'ব পাৰে গতিকে গাৰ্ছ দটাৰে প্ৰাইজৰ বহুত বেছি ডিফাৰেঞ্চ নাই হয়তো পোন্ধৰশ বা পঁচিছশ টকাৰে ডিফাৰেঞ্চ আছে গতিকে আপুনি যদি এটা নতুন ইনভাৰ্টাৰ ল'ম বুলি ভাবি আছে কোনটো ল'ব কমেণ্ট কৰি নিশ্চয় জনাব এইটো ল'বনে আপুনি এইটো ল'ব কিন্তু এইটো বহুত সুৰক্ষিত ত' মই আপোনাক ক'ম যে আপুনি এইটোৱেই লওক কাৰণ এইটো ল'লে আপোনাৰ যদি সৰু মানে কি ধৰক সৰু সৰু বাচ্ছা আছে তাৰে কাৰণে একদম সুৰক্ষিত কাৰণ এইটো কমপ্লিটলি চিল আছে দটা ছাইড এইটো ছাইড বা এইটো ছাইডে চাওক দটা ছাইড চিল আছে লগতে এইটো ছাইড বা যদি চাই আপুনি এইটো চাই চিল আছে কিন্তু এইটোত আপোনাৰ খালী আছে কেৱল এই তিনিটা জেগাতে আপোনাৰ ফুল ফিল আছে তো তাৰে কাৰণে মই ক'ম যে আপুনি এইটো মেচিন লওক কাৰণ এইটো বহুত ভাল মেচিন আৰু আপোনাৰ ঘৰতো বহুত ভাল লাগিব যি গতিকে আজিকালি ঘৰবিলাকত মানে কি ধৰক চবে বহুত ধুনীয়াকৈ ঘৰবিলাক বনায় তো তাৰে কাৰণে এই মেচিনটো আপোনাৰ ঘৰত বহুত ধুনীয়া লাগিব এইটোৰ তুলনাত ত' কমেণ্ট কৰি নিশ্চয় জনাব আপোনাৰ কোনটো মেচিন ভাল লাগিছে যদি ভিডিঅ'টো ভাল লাগিছে তেতিয়া লাইক শ্বেয়াৰ আৰু কমেণ্ট নিশ্চয় কৰিব আৰু যদি চেনেলটো কোনোবাই নতুনকৈ আহিছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি দিব ত' ধন্যবাদ